Hi everyone, welcome to my new video. আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈকে এটা গেট ৰেডি উইথ মি ভিডিঅ'। অকণমান ফুৰিবলৈ যাম, সেইকাৰণে ভাবিলোঁ কেনেকৈনো ৰেডি হওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এতিয়া মই মুখখন ভালদৰে ফেচ ৱাছেৰে ধুই লৈছোঁ আৰু এতিয়া মই লগাম টোনাৰ লগাব লাগে এইকাৰণেই কাৰণ আমাৰ স্কিনত যদি ফেচ ৱাছ কৰাৰ পিছত কিবা লেতেৰা থাকি যায় তেতিয়া টোনাৰ লগালে ধুনীয়াকৈ ওলাই আহে। কাৰণ ফেচ ৱাছ কৰাৰ পিছত আমাৰ প'ৰ্ছবোৰ খোল খাই যায় আৰু তাত কেতিয়াবা ধূলি মাকতি লাগিবও পাৰে, যিহেতু আমি দেখা নাপাওঁ। আৰু টোনাৰ লগালে তেতিয়া ধুনীয়াকৈ স্কিনখন চাফা হৈ যায়। এতিয়া মই ভালদৰে মুখখনত আৰু ডিঙিটোত লগাই ল'ম টোনাৰখিনি আৰু এতিয়া স্কিনখনত ভালদৰে 5 মিনিটমান সময়ৰ কাৰণে মাছাজ কৰি ল'ম যাতে টোনাৰখিনি স্কিনখনত ধুনীয়াকৈ সোমাই যায়। ইয়াৰ টোনাৰখিনি ভালদৰে এবজৰ্ব হোৱাৰ পিছত মই এতিয়া লগাম মইশ্চাৰাইজাৰ। মই এইটো ক্ৰীমেই ইউজ কৰোঁ। আপোনালোকে যিটো ক্ৰীম ইউজ কৰে মানে মইশ্চাৰাইজাৰ ইউজ কৰে সেইটো লগাই ল'ব। এতিয়া ভালদৰে মইশ্চাৰাইজাৰ ক্ৰীমটো লগাই ল'ম আৰু ভালদৰে স্কিনখনৰ লগত মিলি যোৱাকৈ ক্ৰীমখিনি সানি ল'ম। ঠাণ্ডাৰ দিনত মইশ্চাৰাইজাৰটো আমি অকণমান বেছিকৈ লগাব লাগে কাৰণ ঠাণ্ডাৰ দিনত আমাৰ স্কিনবোৰ যিহেতু ফাটে, সকলোৰে ফাটে নহয় জানো, সেইকাৰণে ভালদৰে লগাব লাগে আৰু গৰম দিনতো মইশ্চাৰাইজাৰ ভালদৰে লগাই ল'ব লাগে। এয়া মই মইশ্চাৰাইজাৰখিনি ভালদৰে লগাই লৈছোঁ। এতিয়া মই লগাইছোঁ এয়া প্ৰাইমাৰ। মই এইটো প্ৰাইমাৰ ইউজ কৰোঁ আৰু মেকআপ কৰাৰ আগত সদায় প্ৰাইমাৰ লগাব লাগে, তেতিয়া মেকআপটো কৰা হোৱাৰ পিছত ফাটি নাযায় আৰু লগতে আমাৰ স্কিনখনতো মেকআপটোৱে একো এফেক্ট নকৰে কাৰণ প্ৰাইমাৰটোৱে আমাৰ স্কিনখনত এটা লেয়াৰৰ কাম কৰে নহয় জানো, এইকাৰণে প্ৰাইমাৰটো মেকআপ কৰাৰ আগত সদায় লগাব লাগে। এতিয়া মই ভালদৰে প্ৰাইমাৰখিনি লগাই ল'ম যাতে প্ৰাইমাৰটো স্কিনখনত ভালদৰে এবজৰ্ব হৈ যায় আৰু তাৰপিছত প্ৰাইমাৰখিনি অকণমান সময়ৰ কাৰণে 5 মিনিটমান সময়ৰ কাৰণে শুকুৱাবলৈ দিম। এতিয়া মোৰ প্ৰাইমাৰখিনি ধুনীয়াকৈ শুকাই গ'ল আৰু এতিয়া মই লগাব লৈছোঁ এয়া বেবী ক্ৰীম। মই ফাউণ্ডেশ্যন ইউজ নকৰোঁ, মানে সচৰাচৰ ইউজ নকৰোঁ, কেতিয়াবা বিয়া খাবলৈ গ'লেহে মানে ফাউণ্ডেশ্যন আৰু কনচিলাৰ ইউজ কৰোঁ। এনেই জেনুইনলি ক'ৰবালৈ গ'লে অকল বেবী ক্ৰীমটোৱে ইউজ কৰোঁ। দেখিছেনে এইটো বেবী ক্ৰীম শেষ হৈছে, মই গমেই নাপাওঁ। আকৌ এটা উলিয়াই ল'লোঁ, এইটো অনা আছিলে ইউজ কৰা হোৱা নাছিলে সেইকাৰণে এইটো উলিয়াই লৈছোঁ। এতিয়া মই বেবী ক্ৰীম অকণমান এনেদৰে হাতত লৈ ল'ম আৰু ইয়াৰ পিছত ধুনীয়াকৈ মুখখনত ডট কৰি কিনে লগাই যাম। এতিয়া ভালদৰে মুখখনত আৰু ডিঙিটোত এনেদৰে ডট দি কিনে লগাই যাম আৰু এতিয়া চকুৰ গুৰিত দিছোঁ কাৰণ চকুৰ গুৰিখিনি অকণমান ক'লা পৰিছে সেইকাৰণে। এনেদৰে ভালদৰে মই লগাই লৈছোঁ আৰু এতিয়া মই হাতেৰে ধুনীয়াকৈ ব্লেণ্ড কৰি দিম। মই আজি ব্লেণ্ডাৰ ইউজ কৰা নাই, হাতেৰে এনেদৰে ভালদৰে ব্লেণ্ড কৰি দিম। হাতেৰেও ব্লেণ্ড কৰিব পৰা যায় আৰু হাতেৰেহে মই মানে বেছি কমফৰ্ট ফিল কৰোঁ। এতিয়া এনেদৰে ভালদৰে ব্লেণ্ড কৰি দিম যাতে গোটেইখিনি ভালদৰে মিলি যায়। একেদৰে মই ডিঙিটোতো ভালদৰে ব্লেণ্ড কৰি ল'ম। আপোনালোকে ইচ্ছা কৰিলে ব্লেণ্ডাৰ বা যিবোৰ ব্ৰাছ থাকে ব্লেণ্ড কৰা ব্ৰাছ তেনেকুৱা ব্যৱহাৰ কৰিব পাৰে। এয়া মই ধুনীয়াকৈ বেবী ক্ৰীমখিনি ব্লেণ্ড কৰি লৈছোঁ আৰু ধুনীয়াকৈ মিলি গৈছে দেখিছেনে। এতিয়া মই লগাম লেকমি কম্পেক্ট পাউডাৰ, কাৰণ কম্পেক্ট পাউডাৰ লগাব লাগে মেকআপ কৰিলে কাৰণ তেতিয়া মেকআপটো ধুনীয়াকৈ ছেট হৈ যায়। এইকাৰণে মই এতিয়া কম্পেক্ট পাউডাৰ লগাই লৈছোঁ। বহুত বেছিও লগোৱা নাই, এনেই অকণমান লগাই লৈছোঁ কাৰণ বহুত বেছি লগালেও বেয়া হ'ব দেখিবলৈ। আৰু মুখখনত লগোৱাৰ দৰে ডিঙিটোতো একেদৰে লগাই ল'ম, নহ'লে মুখৰ ৰং আৰু ডিঙিৰ ৰং দুটা দেখিবলৈ বেলেগ বেলেগ লাগিব নহয় জানো, সেইকাৰণে মুখখনত আৰু ডিঙিটোত ভালদৰে কম্পেক্ট পাউডাৰটো লগাই ল'ম। এতিয়া মই লগাব লৈছোঁ এয়া কাজল। মই কাজল লগাই খুব বেছি ভাল পাওঁ। মই এনেও নৰ্মেলি ক্ৰীম পাউডাৰ সানিও যদি ক'ৰবালৈ যাওঁ তেতিয়াও মই কাজল লগামেই, মানে বহুত বেছিয়ে ভাল পাওঁ মই কাজল লগাই। এতিয়া মই কাজলটো লগাই লৈছোঁ আৰু কাজল লগালে মানে মেকআপটো বেছিকৈ ফুটি উঠে কাজল আৰু লিপষ্টিক লগোৱাৰ পিছত নহয় জানো, সেইকাৰণে মই এতিয়া কাজল লগাই লৈছোঁ। আৰু কাজলটো মই বহুত বেছি মোটাকৈ নলগাওঁ, এনেই আৰু পাতলাকৈ লগাওঁ, কিন্তু ভাল পাওঁ বহুত বেছি লগাই কিনে। কাজলখিনি এয়া লগাই লৈছোঁ। কাজল লগোৱা হোৱাৰ পিছত মই এতিয়া লগাব লৈছোঁ এয়া লিপষ্টিক, আৰু লিপষ্টিক লগালে লুকছটো ধুনীয়াকৈ ওলাই আহে নহয় জানো। লিপষ্টিক নলগালে মানে মেকআপটো কিবা খালী খালী লাগে নহয় জানো, মেকআপেই হওক বা যিয়ে নহওক মানে খালী খালী লাগে লিপষ্টিকটো নলগালে। এতিয়া মই লিপষ্টিকটো লগাই লৈছোঁ আৰু এই লিপষ্টিকটো মোৰ বহুত প্ৰিয় কাৰণ ইয়াৰ কালাৰটো খুবেই ধুনীয়া। এইটো মোক বাৰ্থডেত বায়ে দিছিলে গিফ্ট আৰু বহুত বেছি ভাল লাগে মানে কালাৰটো। এতিয়া লিপষ্টিকটো ভালদৰে লগাই লৈছোঁ আৰু লিপষ্টিকটো মানে মই বহুত বেছি কাঢ়াকৈ লগাই মানে ডাৰ্ককৈ লগাই একদম ভাল নাপাওঁ, লাইটকৈ লগাইহে ভাল পাওঁ। আৰু এতিয়া আঙুলিৰে ধুনীয়াকৈ এনেকৈ চাৰিওফালে লগাই লৈছোঁ যাতে চাৰিওফালে ভালদৰে লিপষ্টিকখিনি লাগি যায়
এয়া দেখিছেনে মোৰ লুকছটো ক্ৰিয়েট হৈ গ'ল। একেবাৰে চিম্পলকৈ ৰেডি হৈছোঁ। মই কোনো হাইলাইটাৰ বা ব্লাছ এইবোৰ লগোৱা নাই, কাৰণ সেইবোৰ তেনেকৈ নলগাওঁৱেই, বিয়া চিয়াত গ'লেহে লগোৱা যায়, এনেই তেনেকৈ নলগাওঁ। আৰু ইমান মানে বেছি ভালদৰে লগাব নাজানো, মানে ইমান এটা মানে পাৰফেক্ট মেকআপ কৰিবও নাজানো, এইখিনিয়ে জানো। লাহে লাহে শিকিব লাগিব নহয় জানো। এতিয়া মোৰ ইয়াত চিম্পল এটা মেকআপ ৰেডি হৈ গ'ল, আৰু এতিয়া মই চুলিখিনি বান্ধি লওঁ আৰু লগতে কাপোৰযোৰ পিন্ধি আপোনালোকক লগ পাই আছোঁ। মই আহি গ'লোঁ কাপোৰযোৰ পিন্ধি আৰু চুলিখিনি বান্ধি কিনে। এইটোৱে মোৰ আছিলে চিম্পল লুক। কেনেকুৱা লাগিছে জনাব। বেছি ভালদৰে সাজিবলৈ নাজানো, মই কৈছোঁৱে, লাহে লাহে শিকিবহে লৈছোঁ, আৰু যিখিনি জানো তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এইযোৰ চেলৱাৰ পিন্ধিছোঁ, চেলৱাৰযোৰ খুবেই বেছি ভাল লাগে মোৰ, আৰু লগতে এইযোৰ চিম্পল ইয়েৰিং পিন্ধিছোঁ। হাতত পিছে ঘড়ী পিন্ধিম, এতিয়ালৈকে পিন্ধা নাই, যাওঁতে পিন্ধিম। আৰু যিহেতু চুৱেটাৰ পিন্ধিব লাগিবই, ঠাণ্ডা, সেইকাৰণে আৰু বেছি খাৰু মণি এইবোৰ পিন্ধি থকা নাই আৰু দেই। এইটোৱে মোৰ আছিলে আজিৰ চিম্পল লুক। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু মই আমাৰ ঘৰৰ পিছফালে আহি গ'লোঁ, কাৰণ এইখিনি ঠাইত বহুত ধুনীয়া মানে ফটো ভিডিঅ' আহে, আৰু আপোনালোকে হয়তো জানেই মই এইখিনি জেগাতে ফটো বা ভিডিঅ'বোৰ কৰোঁ। বহুত ভাল লাগে, মানে পোহৰটো বহুত ধুনীয়াকৈ আহে, নেচাৰেল লাইটটো। ইয়াতে মই নৰ্মেল কেমেৰাটোৱে ইউজ কৰিছোঁ, ইনষ্টাগ্ৰামত বনোৱা নাই দেই ভিডিঅ'টো বাৰু। ঘৰৰ ভিতৰত মানে কি বা হয়, কিবা এটা লাইট লগালেও মানে আন্ধাৰ হয় অকণমান, নাজানো কিয়, সেইকাৰণে মই ইয়াতে আহি গ'লোঁ। আৰু এইটোৱে আছিল আজিৰ ভিডিঅ'। আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে। আজিকালি ভিডিঅ' দিয়াত মোৰ পলম হৈছে, নাজানো কিয়, দিম বুলিও দিয়া হোৱা নাই। আপোনালোকৰ ওচৰলৈকে যে লাহে লাহে আকৌ মানে ভিডিঅ'বোৰ লৈ আহিম। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক অতি সোনকালে লগ পাই আছোঁ। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদিহে ফেচবুকৰ পেজত চাই আছে তেনেহ'লে পেজখন ফ'ল' কৰি দিব। আজিলৈ বাই।